স্বাগতম বিৰতিৰ পাছত ভাৰতত কৰোণাত আক্ৰান্ত 396 গৰাকীৰ মৃত্যু হৈছে 7 জন চীনত কৰোণাত আক্ৰান্ত হৈছে 81,093 গৰাকীৰ মৃত্যু হৈছে 3,270 জন ইটালীত কৰোণাত আক্ৰান্ত হৈছে 59,138 গৰাকী মৃত্যু হৈছে 5,474 জনৰ স্পেইনত কৰোণাত আক্ৰান্ত হৈছে 28,603 গৰাকী মৃত্যু হৈছে 1,756 জনৰ ফ্ৰান্সত কৰোণাত আক্ৰান্ত 16,018 গৰাকী মৃত্যু হৈছে 676 জনৰ ইৰাণত কৰোণাত আক্ৰান্ত হৈছে 21,638 গৰাকী মৃত্যু হৈছে 1,685 জনৰ আমেৰিকাত কৰোণাত আক্ৰান্ত হৈছে 33,546 গৰাকী মৃত্যু হৈছে 419 জনৰ এয়া আমি জনাইছোঁ যে প্ৰতি মুহূৰ্তৰ যিহেতু আপডেট আমি জনাই গৈছোঁ যে কিমান আক্ৰান্ত হৈছে মৃত্যু কিমান হৈছে ইয়াৰ 23 তাৰিখৰ আমি খবৰ জনাই গৈছোঁ আমেৰিকাত কিমান আক্ৰান্ত হৈছে বা মৃত্যু কিমান হৈছে গতিকে কৰোণাৰ ত্ৰাস এতিয়া সৰ্বততে সমগ্ৰ বিশ্বতে এতিয়া কৰোণাৰ ত্ৰাস সমগ্ৰ বিশ্বত স্থবিৰ কৰি পেলাইছে কৰোণা ভাইৰাছ দেশৰ 13খন ৰাজ্যত তলাবন্ধ ঘোষণা কৰা হৈছে কৰোণা সংক্ৰমণৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে তলাবন্ধ কৰা ৰাজ্যকেইখন হৈছে উত্তৰ প্ৰদেশ পঞ্জাৱ কৰ্ণাটক তামিলনাডু কেৰালা মহাৰাষ্ট্ৰ হাৰিয়ানা উত্তৰাখণ্ড পশ্চিমবংগ অন্ধ্ৰপ্ৰদেশ তেলেংগানা দিল্লী নাগালেণ্ড অৰুণাচল আৰু ৰাজস্থান 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে এইকেইখন ৰাজ্যত সোমবাৰে পুৱা 6 বজাৰ পৰা দিল্লীত তলাবন্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে দিল্লী চৰকাৰে লৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত তলাবন্ধৰ সময়ত জৰুৰীকালীন সেৱাত জড়িত লোকক অনা নিয়া কৰিবলৈ চলিব দিল্লী পৰিবহণ বিভাগৰ 25% বাছ 31 মাৰ্চলৈকে দিল্লীত বন্ধ থাকিব মেট্ৰ সেৱা দিল্লীত এই পৰ্যন্ত কৰোণাত আক্ৰান্ত হৈছে 27 গৰাকী লোক ইপিনে দেশত দুগুণ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা ইতিমধ্যে 7 জন ৰোগীয়ে কৰোণাত প্ৰাণ হেৰুওৱাৰ লগতে আক্ৰান্তৰ সংখ্যা হৈছেগৈ 396 জন তাৰ সমান্তৰালভাৱে এতিয়া দেশৰ সৰ্বমুঠ 80খন জিলাত তলাবন্ধ ঘোষণা কৰা হৈছে উত্তৰ প্ৰদেশ পঞ্জাৱ কৰ্ণাটক তামিলনাডু কেৰালা আৰু মহাৰাষ্ট্ৰৰ 80 জিলাৰ পৰা কৰোণা ভাইৰাছত আক্ৰান্ত ৰোগী পোৱা গৈছে লগতে যিখন জিলাতে কোনো লোক কৰোণা ভাইৰাছত আক্ৰান্ত হ'ব সেই লগে লগে সেইখন জিলা তলাবন্ধ কৰা হ'ব অভি দিল্লী কেন্দ্ৰ হমাৰে পাছ 27 কেছেজ হে ইন 27 কেছেজ মে 6 কেছেজ ট্ৰান্সমিশন কে হে মতলব কি 6 কেছ ৱ হে জো এক আদমী চে দূসৰে কো লগে 21 কেছ এছে হে জো বাহাৰ চে বিদেশ ঘূম কে লোক আয়ে থে আৰু ৱ বাহাৰ চে ইস ভাইৰাছ কো লেকে আয়ে তো ফিলহাল দিল্লী কে অন্দৰ অভি ইয়ে ইস ষ্টেজ মে হে কি ইয়ে এক চে দূসৰে কো অভি তক জ্যাদা ফেলা নি হে কেৱল 6 লোগো কো অভি তক ইয়ে ফেলা হে অগৰ আজ হমনে ইসকো ইসকে ওপৰ কঠিন কদম নহি উঠায়ে কল কো অগৰ ইয়ে কুছ দিন কে অন্দৰ মান লিজিয়ে 1,000 কেছ হো গয়ে 1,500 কেছ হো গয়ে তো উসকে বাদ অগৰ হম লকডাউন কৰেংগে তো উসকা উতনা জ্যাদা অসৰ নি হোগা জেসে অভি ইটলি মে দেখনে কো মিল রহা হে দূসরা অগর জ্যাদা কেসেস করনে কে বাদ হম লকডাউন করেঙ্গে উন জ্যাদা কেসেস কো শায়দ হমারে অস্পতাল ওর পুরা কা পুরা হমারা হেলথ ইনফ্রাস্ট্রাকচার হে ও ভি উসকো ডিল নি কর পায়েগা ওর উস ওয়জে সে জ্যাদা মৌত হো সকতি হে ইসিলিয়ে আজ হম সব লোগো নে মিলকে ইয়ে তয় কিয়া হে আপ সব কি সেহত কে লিয়ে হম সব কে হমারি দিল্লি কে লিয়ে দেশ কে লিয়ে ইয়ে তয় কিয়া গয়া হে কি কল সুবহ 6 বজে সে দিল্লি কে অন্দর লকডাউন কিয়া যায় আর ইয়ে 31 মার্চ কি রাত কো 12 বজে তক লকডাউন জারি রহেগা ইস লকডাউন কে তহত কোই ভি পাবলিক ট্রান্সপোর্ট সার্ভিস অ্যালাউ নহি কি জায়েগি ইসমে প্রাইভেট বসে ট্যাক্সি অটো রিক্সা রিক্সা ই রিক্সা ইয়ে অ্যালাউ নহি কি জায়েগি ইয়ে বন্ধ হোগি DTC की बसें 25% चलेंगी और वो इसलिए ताकि जो एसेंशियल सर्विसेज प्रोवाइड करने वाले लोग हैं दिल्ली के अंदर वो अपने अपने गंतव्य स्थान पे जा सकें दिल्ली के सारे शॉप्स बाजार कॉमर्शियल एस्टेब्लिशमेंट फैक्ट्री वर्कशॉप ऑफिस गोडाउन वीकली बाजार ये सब बंद रहेंगे दिल्ली से सटे हुए सारे स्टेट्स के साथ जो दिल्ली के बॉर्डर्स हैं ये बॉर्डर सील कर दिए जाएंगे एक्सेप्ट जो एसेंशियल आइटम्स आने हैं मान लीजिए पड़ोसी राज्य से दूध आ रहा है सब्जियां आ रही हैं खाने पीने का सामान आ रहा है जो एसेंशियल आइटम्स हैं केवल वो अलाउ किए जाएंगे बाकी बॉर्डर सील कर दिए जा रहे हैं इंटरस्टेट बसेस ट्रेन्स
और मेट्रो सर्विसेज ये भी सस्पेंड की जा रही हैं। सभी डोमेस्टिक और इंटरनेशनल फ्लाइट्स दिल्ली में जो आ रही हैं वो सारी सस्पेंड की जा रही हैं। कंस्ट्रक्शन एक्टिविटी सारी दिल्ली के अंदर बंद की जा रही है। जितने रिलीजियस प्लेसेस हैं किसी भी धर्म के हों वो सारे बंद किए जा रहे हैं। और सभी लोगों से ये निवेदन है कि वो ज्यादा से আৰু এয়া আছিলে দিল্লী চৰকাৰৰ যেনেধৰণে তেওঁলোকে ঘোষণা কৰিলে আৰু বিশেষভাৱে দিল্লীত 31 মাৰ্চলৈকে তলাবন্ধ ঘোষণা কৰা হৈছে। এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে ৰাইজৰ বাবে সকলোৰে বাবে তলাবন্ধ কৰাটো খুবেই বেছি প্ৰয়োজনীয়। বাহিৰৰ পৰা যিসমূহ বাহন আহে যোৱা কৰি আছে সেইসমূহ বন্ধ ৰখাটো খুবেই প্ৰয়োজনীয় কাৰণ ভাইৰাছ বাহিৰৰ পৰা যিহেতু লৈ অনা হৈছে গতিকে তেওঁলোকো ঘৰৰ ভিতৰত থকাটো খুবেই প্ৰয়োজনীয়। আৰু এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে বাৰে বাৰে এই কথাই কোৱা হৈছে যে যিসকল লোক বাহিৰৰ পৰা আহিছে তেওঁলোকে 14 দিনলৈ ঘৰতে আবদ্ধ হৈ থাকক। বিশ্বত বনজুইৰ দৰে বিয়পিছে মাৰাত্মক কৰোণা ভাইৰাছ। বিশ্বৰ মুঠ 3,36,877 গৰাকী লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছ আৰু কোভিড-19 আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে 14,625 জন লোক। এই পৰ্যন্ত মাৰাত্মক কৰোণা ভাইৰাছৰ গ্ৰাহত পৰিছে মুঠ 192খন দেশ। কোভিড-19 আক্ৰান্ত হৈ ইটালীত সৰ্বাধিক লোক মৃত্যুমুখত পৰিছে। ইটালীত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে প্ৰায় 5,500। চীনত কোভিড-19 মৃত্যু হৈছে 3,270 জনৰ। উল্লেখযোগ্য যে কৰোণা ভাইৰাছৰ উৎপত্তিস্থল চীনত শেহতীয়াকৈ অধিক হাৰত আক্ৰান্ত আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱা নাই। কিন্তু ইটালীত ভয়ংকৰ ৰূপত বৃদ্ধি পাবলৈ ধৰিছে কৰোণা ভাইৰাছ। ইটালীত এই পৰ্যন্ত 59,138 গৰাকী লোক আক্ৰান্ত হৈছে। মৃত্যু হৈছে 5,474 জনৰ। ইপিনে ভাৰতত এই পৰ্যন্ত আক্ৰান্ত লোকৰ সংখ্যা 396 জনলৈ বৃদ্ধি পোৱাৰ বিপৰীতে মৃত্যু হৈছে 7 জনৰ। আৰু যিহেতু আমি জনাই গৈছোঁ যে বিভিন্ন প্ৰান্তত লকডাউন কৰা হৈছে, বিশেষ সাৱধানতা গ্ৰহণ কৰা হৈছে, ৰাইজক ঘৰৰ ভিতৰত থাকিবলৈ কোৱা হৈছে, কি কাৰণে কোৱা হৈছে সেয়াও বাৰে বাৰে বিস্তৃতভাৱে জনোৱা হৈছে। ঋতিকে আমাক কিছু কথা ইতিমধ্যে জনাইছে, গতিকে আজি দিনটোৰ আন খবৰ লাভ কৰিবৰ বাবে আমি ধুবুৰীলৈ যাম। জ্যোতিৰ্ময় চক্ৰৱৰ্তী আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈ আছে। জ্যোতিৰ্ময়, হয় পাপৰি, বৰ্তমানে আমি ধুবুৰী বাছ অৱস্থানত আছোঁ আৰু ধুবুৰী বাছ অৱস্থানত বৰ্তমান দেখা গৈছে ধুবুৰীৰ পৰা যিখিনি যান বাহন চলাচল কৰে দূৰণিবতীয়া যিখিনি যান বাহন, সকলো যান বাহন বৰ্তমানে বন্ধ হৈ আছে। প্ৰতিটো যে বাছ পৰিবহণ সন্থাৰ বাছ মালিক সন্থাই হওক বা শ্ৰমিক সন্থাই হওক, প্ৰতিটো সন্থাই তেওঁলোকে নিজাববীয়াকৈ এই বন্ধৰ আহ্বান জনাইছে আৰু তেওঁলোকে স্বতঃস্ফূৰ্তভাৱে ক'ব লাগিব বাছ বন্ধ চলাচল বন্ধ কৰি দিছে আৰু তেওঁলোকে যিখিনি আচলতে ল'ব লাগে সাৱধানতা তেওঁলোকে অৱলম্বন কৰিছে। আমি তেওঁলোকৰ আমাৰ যি সংগঠনসমূহ আছে তেওঁলোকৰ নেতাসমূহ আমাৰ লগত আছে। দাদা, কি কি সাৱধানতা অৱলম্বন কৰিছে এতিয়ালৈকে আপোনালোকে? আমি বৰ্তমানলৈকে যিমান গাড়ী আহি আছে এইবিলাক চব চেনিটাইজ কৰি আছোঁ, স্প্ৰে কৰি আছোঁ। আমাক ডিজিটেলে দুটা মেচিন দিছে, দুটা মেচিন দিয়াতে আমি কমপ্লিট গাড়ী ভিতৰত বাহিৰত আমি স্প্ৰে কৰাই আছোঁ। কিন্তু আমাৰ ইয়াত এটা অসুবিধা অলপ হৈছে, অলপ আমাৰ ইয়াত যদি দুটা ড্ৰাম দিয়া যায় কেইটামান নল দি, যিমান পাব্লিক ইয়াৰ পৰা আহিব অহাৰ পিছত ইয়াত হাত ধুই এনা আমাৰ ধুবুৰী টাউনত সোমাব পাৰিব আৰু যেতিয়া ইয়াৰ পৰা ওলাব তেতিয়া হাত চাত ধুই আমি পঠাই দিব পাৰিম। নিশ্চয়কৈ হাত ধুব ব্যৱস্থা এটা কৰিব লাগিব, তেওঁলোকে চিন্তা কৰিছে। দেখা গৈছে যে আজি গুৱাহাটীৰ বাছ সেৱা বা বৰপেটা, বঙাইগাঁও ইত্যাদি কোনো স্থানলৈ ৰাতিপুৱাৰ পৰা বাছ যোৱা নাই, আপোনালোকে নিজেই লাগি ভাগি আছে। আচলতে এইটো আপোনালোকৰ নিজাববীয়া প্ৰচেষ্টা, আৰু কেনেকৈ আপোনালোকে সমাজখনক এই কৰোণা আক্ৰান্তৰ পৰা ৰক্ষা কৰিব তাৰ কাৰণে কি কি পদক্ষেপ ল'ব? নমস্কাৰ, মই গৌতম ৰায়, ধুবুৰী জিলা মটৰ পৰিবহণ মালিক সংস্থাৰ সাধাৰণ সম্পাদক। আজি আমাৰ আজি আৰু অহাকালিৰ বন্ধটো, আগতে এইটো নিৰ্ধাৰিত নাছিল। যোৱাকালি আমাৰ সদস্য মটৰ পৰিবহণ মালিক সংস্থাৰ সচিব প্ৰধানে এক যৌথ প্ৰচেষ্টাত আমালোকে আজি গোটেই আসামত এই বন্ধটো কাৰ্যকৰী কৰাৰ কাৰণে আৰু এই যে কৰোণা ভাইৰাছৰ কিমান বৰ ছেফটি কৰিব পাৰোঁ আমাৰ জনসাধাৰণক, বিশেষকৈ ধুবুৰী চহৰক, সেইটো আমালোকে আজি গোটেই ধুবুৰী ডিষ্ট্ৰিক্টৰ গাড়ী যাত্ৰীবাহী পৰিবহণ সংস্থা গোটেইবিলাক বন্ধ ৰাখিছোঁ আৰু অহাকালি আকৌ বন্ধটো হ'ব। বিশেষকৈ এইটোৰ কাৰণে আমালোকে যিটো প্ৰচেষ্টা চলাই আছোঁ, আমাৰ ধুবুৰী জিলা প্ৰশাসনে লগতে ধুবুৰী পৰিবহণ সংস্থাৰ পৰাও আমাক প্ৰচুৰ অৱদান আগবঢ়াই দিছে। কিন্তু বিশেষকৈ আমাৰ কৰ্মচাৰীসকল, আমাৰ যাত্ৰীসকলক আৰু আমাৰ পৰিবাৰসকলক ৰক্ষা কৰাটো আমাৰ এতিয়া বিশেষকৈ প্ৰয়োজন বোধ কৰিছোঁ। বিশেষকৈ বিশ্বত যেনেকুৱা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আমাৰ ভাৰতবৰ্ষ
আহি গৈছে, কিন্তু আসামত আজিলৈকে অলপ এইটো প্রচেষ্টাত আমালোকে সফল হয়েছে কব লাগে। আমার স্বাস্থ্যমন্ত্রী সরকারে বিশেষ প্রচেষ্টা গ্রহণ করেছে, তো আমালোকে আজি দুটা দিন বন্ধ করার কারণে এটাই যুক্তি আগবাইছে, সেইটো হল যে আমার পরিষেবাত পড়া মানুষ রক্ষা করাটো আমার কর্তব্য হয়ে গেছে। আর মানুষক মানে বিশেষকে অনুরোধ করিম নিজের পরিবার লই ঘর থাকাটো বিশেষ করে দরকার, গুরুত্বপূর্ণ কথা কইছে, নিজের পরিয়াল লই ঘর থাকক খেয়াই তেলকে আহ্বান জানাইছে। আন্তরাজিক বাস পরিবহন সংস্থার মানুষও আছে, আপনার যে আন্তরাজিক সেবা যে পশ্চিমবঙ্গ সেবা, সেই সেবা কি তারিখ লে বন্ধ ঘোষণা করা? 31 মার্চ লৈকে বন্ধ ঘোষণা করা হয়েছে। 31 মার্চ লৈকে শান্তিত থাকক সুখত থাকক, কিন্তু বাহিরত ওলাই পেলাই এই করোনা আক্রান্ত হব নালাগে বা এই ভাইরাসক যেন প্রতিরোধ করব পারো আমি, তার কারণে সকলকে আহ্বান জানাইছে। যখন বাসর শ্রমিক আছে, বাসর কর্মচারী আছে, যেহেতু বাস বন্ধ, বাস স্ট্যান্ডত আড্ডা মারি থাকবে না, ঘর যাবলেও কিন্তু আহ্বান জানাইছে। পাপড়ি জ্যোতিময় চক্রবর্তী, আপনার বহুত বহুত ধন্যবাদ। আর জ্যোতিময় চক্রবর্তীয় বাস স্ট্যান্ডত থাকি রাইজক আহ্বান জানাইছে, গতি আমার দায়িত্ব আমি এনে ধরনের পালন করছো, আপনাদেরকে আপনাদের দায়িত্ব পালন করক, ঘর থাকক, ঘরের ভিতর সুমাই থাকক, আর বাহিরত নোলাব, বাহিরত কেউ নোলাব সেও আমি যেহেতু জানাইছোয়ে, গতি সতর্ক হয়ে থাকক, সুরক্ষিত হয়ে থাকক, ঘরের ভিতরতে আপনি যেহেতু সুরক্ষিত, গতি আপনি ঘরের ভিতরতে থাকক। আর ইতিমধ্যে আমি জানাই গেছো যে ভাল খাদ্য খাওক, ভালক আরাম করক, আর প্রোটিনযুক্ত আহার গ্রহণ করক, ভিটামিন সি থাকা আহার গ্রহণ করক, সদায় ব্যায়াম করক, শরীর সতেজ করে রাখক। আর আনহাতে বাহিরের অহা লোকর সঙ্গে 14 দিনের আপনি কিছু দূরত্ব বজায় রাখক, কিছু দূরত্ব বজায় রাখক, আর ব্যবধান রাখি কথা বতরা পাতক। গতি জ্যোতিময় চক্রবর্তী ইতিমধ্যে জানাইছে যে ধুবুরীত বাস স্ট্যান্ড বন্ধ করে দিয়া হয়েছে, গতি তালে আহি কোনেও যাতে আড্ডা মারি না থাকে, কারণ পুনের এবার কোথাও মারাত্মক রূপ ধারণ করার আগতে আমি রোধ করব করোনা ভাইরাসক। অন্ধ্রপ্রদেশের খবর, অন্ধ্রপ্রদেশত তিনিগুলো করোনাত আক্রান্ত হয়েছে, ছত্তিশগড়ত করোনাত আক্রান্ত হয়েছে এজন, দিল্লিত করোনাত আক্রান্ত হয়েছে 27 জন, মৃত্যু হয়েছে এজনের, গুজরাটত করোনাত আক্রান্ত হয়েছে 14 জন, হারিয়ানাত করোনাত আক্রান্ত হয়েছে 17 জন, হিমাচল প্রদেশত করোনাত আক্রান্ত হয়েছে 2 জন, কর্ণাটকত করোনাত আক্রান্ত 20 জন, মৃত্যু হয়েছে এজনের, কেরালাত করোনাত আক্রান্ত সংখ্যা 52 জন, মধ্যপ্রদেশত করোনাত আক্রান্ত সংখ্যা 4, মহারাষ্ট্রত করোনাত আক্রান্ত 63 গৰাকী, আর মৃত্যু হয়েছে 2 জনের। পুনের এবার আমি জানাই গেছো, এখন চার্ট আমি টিভি স্ক্রিনে দেখাইছো যে কত কিমান রোগ আক্রান্ত হয়েছে। অন্ধ্রপ্রদেশত তিনিগুলো করোনাত আক্রান্ত হয়েছে, ছত্তিশগড়ত করোনাত আক্রান্ত হয়েছে এজন, দিল্লিত করোনাত আক্রান্ত হয়েছে 27 জন, মৃত্যু হয়েছে এজনের, গুজরাটত করোনাত আক্রান্ত 14 জন, হারিয়ানাত করোনাত আক্রান্ত 17 জন, হিমাচল প্রদেশত করোনাত আক্রান্ত 2 জন, কর্ণাটকত করোনাত আক্রান্ত 20 জন, মৃত্যু হয়েছে এজনের, কেরালাত করোনাত আক্রান্ত সংখ্যা 52 জন, মধ্যপ্রদেশত করোনাত আক্রান্ত সংখ্যা 4 জন, মহারাষ্ট্রত করোনাত আক্রান্ত 63 গৰাকী, আর মৃত্যু হয়েছে 2 জনের। খবর অব্যাহত থাকিব সময় বিরতি। নিউজ হেডলাইন আগবঢ়াইছে পেট সফা আয়ুর্বেদিক চূর্ণ, পেট সফা প্রতিদিনে মজা। ভারত 34খন রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চল বন্ধন ব্যাংকের 4,288টা ব্যাংকিং আউটলেটের মাধ্যমে 1.9 কোটি গ্রাহকক আমার 37,331 জন কর্মীয়ে হেও আগবাই আছে। আপনার channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network.
16 channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. স্বাগতম বিৰতিৰ পাছত পিছৰ ধনী দেশসমূহ হৈ এতিয়া যুঁজ দিবলগীয়া হৈছে মাৰাত্মক কৰোণাৰ বিৰুদ্ধে কৰোণা ভাইৰাছে গ্ৰাস কৰিছে বিশ্বৰ আটাইতকৈ ধনী দেশ আমেৰিকাকে ধৰি ব্ৰিটেইন ইটালী ফ্ৰান্স আদি সকলোকে চীনৰ পৰা আৰম্ভ হোৱা এই মহামাৰীয়ে শেহতীয়াকৈ অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইটালীত ইটালীত কোভিড নাইণ্টিনত দুদিনত মৃত্যু হৈছে প্ৰায় 2000 লোকৰ দেশখনত কৰোণাত আক্ৰান্তৰ সংখ্যা 59,000 অতিক্ৰম কৰাৰ বিপৰীতে মৃত্যু হৈছে প্ৰায় 5,500 লোকৰ মহামাৰীৰ ৰূপ ধাৰণ কৰা কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰতিগৰাকীলৈ দেশবাসীৰ কৃতজ্ঞতা বিয়লি পাঁচ বজাৰ লগে লগে কালি বিয়লি পাঁচ বজাৰ লগে লগে ঘৰৰ পৰাই দেশবাসীয়ে কৃতজ্ঞতা জনালে জৰুৰীকালীন সভাত জড়িতসকলক জনতা সান্ধ্য আইনৰ মাজতে শংখ ঘণ্টা কাঁহী বাতি তথা হাত চাপৰিৰে গুঞ্জৰিত হৈ পৰে দেশৰ আকাশ পতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানলৈ সঁহাৰি জনাই দেশবাসীয়ে কৃতজ্ঞতা জনালে কৰোণাৰ বিৰুদ্ধে যুঁজ দিয়াসকলক উল্লেখযোগ্য যে কৰোণা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে পুৱা 7 বজাৰ পৰা নিশা 9 বজালৈকে প্ৰধানমন্ত্ৰীয়ে আহ্বান জনাইছিল জনতা কাৰ্ফিউ প্ৰধানমন্ত্ৰীয়ে এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই দেওবাৰৰ দিনটোত ঘৰতে আবদ্ধ হৈ থাকিল সমগ্ৰ দেশবাসী জৰুৰীকালীন সেৱাত জড়িত প্ৰতিগৰাকীলৈ কৃতজ্ঞতা জ্ঞাপন কৰিলে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে ঘৰৰ পৰা চাদৰ ওপৰৰ পৰা পেল বজাই কৃতজ্ঞতা জ্ঞাপন কৰিলে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষগৰাকীয়ে Thank you.
জরুরীকালীন সেবা জড়িত প্রতিগুলো কৃতজ্ঞতা জ্ঞাপন করলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে ঘরের প্রায় হাত চাপরি বজায় মুখ্যমন্ত্রী সোণোৱালে জরুরীকালীন সেবা জড়িত জানালে কৃতজ্ঞতা। নিজের ঘরের প্রায় হাত চাপরি মারি জরুরীকালীন সেবা জড়িত সকল কৃতজ্ঞতা জানালে ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব কুমার দেবেও। মহানগরী তিনদিন ধরে বন্ধ থাকিব সিটি বাস। চব্বিশ মার্চলকে মহানগরীত বন্ধ থাকিব সিটি বাসের চলাচল। বাইশ মার্চের বন্ধ হয়ে আছে সিটি বাসের চলাচল। বাস মালিক সন্থায় গ্রহণ করেছে এই সিদ্ধান্ত। করোনা সংক্রমণ রোধর এই পদক্ষেপ গ্রহণ করা হয়েছে। পুনর্বার জানাইছো, মহানগরী তিনদিন ধরে বন্ধ থাকিব সিটি বাস সেবা। চব্বিশ মার্চলকে মহানগরীত বন্ধ থাকিব সিটি বাসের চলাচল। বাইশ মার্চের বন্ধ হয়ে আছে সিটি বাসের চলাচল। বাস মালিক সন্থায় গ্রহণ করেছে এই সিদ্ধান্ত। করোনা সংক্রমণ রোধর এই পদক্ষেপ গ্রহণ করা হয়েছে। বাইশ, তেইশ আর চব্বিশ তারিখে গুয়াহাটির সমূহ সিটি বাস বন্ধ থাকিব। করোনা ভাইরাসের সজাগতার কারণে আমি বন্ধ আহ্বান জানাইছো। ইয়াত রাইজর সহযোগিতা কামনা করছো। রাইজর কিছু অসুবিধা হব তার কারণে আমি ক্ষমা বিচারিছো। নিউজ এইটিনের বাতৰিৰ পিছতে তৎপর মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। দিল্লীত আবদ্ধ অসমৰ তীর্থযাত্রীক উদ্ধারক লৈ তৎপরতা মুখ্যমন্ত্রীগৰাকীৰ। বাতৰি সম্প্রচাৰ হোৱাৰ পিছতে তাৎক্ষণিকভাৱে উচ্চপদস্থ বিষয়াৰ জৰিয়তে অসম ভৱনৰ কর্তৃপক্ষৰে যোগাযোগ কৰে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। লগতে আবদ্ধ তীর্থযাত্রীৰ দলটো সুকলমে ৰাখিবলৈ নির্দেশ দিয়ে মুখ্যমন্ত্রীগৰাকীয়ে। দিল্লীৰ আনন্দ বিহাৰ ষ্টেচনত আবদ্ধ অসমৰ তেইশজনীয়া দলটো শীঘ্ৰে অনা হ'ব স্বাগতম হোটেললৈ। মুখ্যমন্ত্রী সোণোৱালে এই নির্দেশের পিছতে স্বস্তির নিশ্বাস পেলাইছে। দিল্লীত আবদ্ধ অসমৰ তীর্থযাত্রীর দলটোয়ে লগতে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের এই তৎপরতার বাবে জানালে ধন্যবাদ। তীর্থযাত্রীর দলটোয়ে উল্লেখযোগ্য যে দেশের ভিন্ন স্থানের পর তীর্থ ভ্রমণ করে আহি শনিবারে নিশা দিল্লীত উপস্থিত হয়েছিল দলটো। অবশ্যই নর্থ ইস্ট এক্সপ্রেস বাতিল হওয়াত আনন্দ বিহার স্টেশনতে আবদ্ধ হয়ে পড়ে অসমৰ তীর্থযাত্রীর দলটো। আমাকে এবার সন্ধ্যালে কিবা একটা ব্যবস্থা করে লই যাও। আমি তীর্থ করবলে আইছিল, এই মাজতে আমার গাড়ি বন্ধ হওয়া বলে আমি গম পাইছো। মাজত স্টেশনত অহার পিছত আহি ইয়াত আমাক পুলিশে থাকবে দিয়া দিব খোঁজা নাই। আমাক বারে বারে আহি ইয়ার পর ধমকি দিয়ে আছে যে আমার ইয়ারপা ওলাই যাব লাগে। আমি কত যাম? দিল্লিত কোন আছে? আমার কোনো নাই চিনাকি মানুষ। গতি সরকারে আমার খুব ব্যবস্থা করে আমাকে ইয়ারপর সন্ধ্যালে লই যাও। এই আমার সরকারের বিশেষ অনুরোধ। আর নহলে যদি তেনেকুৱা অসুবিধা হয় তেতিয়াহলে ক'ৰবাত ৰখাৰ এটা ব্যৱস্থা কৰক, আসাম হাউচ বা ক'ৰবাত তেনেকুৱা। আমি অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ। আৰু আমি বহুত ঠাইৰ পৰা ঘূৰি পকি আহি আজি ইয়াতে আহি আমি এনেকুৱা অৱস্থাত পৰিছোঁ। এনেই আমাৰ ৰাতিপুৱা নৰ্থ ইষ্টৰ ট্ৰেইন আছিলে, সেইবুলি আমি ইয়ালৈ আহিলোঁ আনন্দ বিহাৰ ষ্টেচনলৈ। কিন্তু ইয়াত অহাৰ পিছতে আমি গম পালোঁ যে ট্ৰেইন কেঞ্চেল কৰিলে। কেঞ্চেল করার পিছন আমি ওয়েটিং রুমত আসলো। কিন্তু ওয়েটিং রুমত থাকার পিছন যেতিয়া পুলিশ ইয়ার আরএপি পুলিশে আই আমার ঘন্টায় ঘন্টায় আই ইয়ারপর ওলাই যাক বলে কেছে। ওলাই যাম আমি কলই? আমার তো কোনো ইয়ার বেলে বেলেগ ব্যবস্থা নাই। গতি আমি তখনক বহুত অনুরোধ বিনোধ করল, কিন্তু নামানি লাঠি জং দেখাই ইয়ারপর ওলাই যাক বলে ধমকি দিয়ে আছে। গতি মানে সরকারকে বিশেষ অনুরোধ জানাইছো, এই অতি সোনকালে
আমাক ইয়াৰ পৰা উলিয়াই লৈ যোৱাৰ ব্যৱস্থা কৰে যেন খবৰ আৰু আছে সময় বিৰতি।